গুড মৰ্ণিং গাজ কি খবৰ আপোনালোকৰ নিশ্চয় ভাল আমিও ভালেছোঁ আপোনালোকৰ আশীৰ্বাদত আজি ৰাতিপুৱাই ৰাতিপুৱাই আৰম্ভ কৰি দিলোঁ এইয়া মোৰ ফুলনি বাগিচাখনৰ পৰা দেখিছেনে গোলাপ ফুলডাল ইমান ধুনীয়াকৈ ফুলিছে নহয় আপোনালোকক দিন দুখুৱাই মই থাকিব নোৱাৰিলোঁ এতিয়া আহোঁ এটা ৰেচিপিৰ ভিডিঅ' লৈ আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মাংস লোকরা আজকে মাংস বনাম গেলে পেঁয়াজ ডর আদা নহর পেস্ট বিলাহ কোথায় অলরেডি কেহি মানে গরম হবছ তেলখিনরম হয়েছে ইয়ে লং ইলাসি আর ডালচেটনি টুকু দিয়ে দিল তার কাটি আৰু এবিধ ইয়াতে ইনগ্ৰিডিয়েণ্টছ দিম তি ইনগ্ৰিডিয়েণ্টছ দিম আপোনালোকে ভিডিঅ'টো চালেহে গম পাব পেষ্টখিনি এনেদৰে লগাই দিছোঁ ইয়াত এতিয়া আদা নহৰু পেষ্টখিনি দি দিলোঁ এনেদৰে লৰাই দিছোঁ ফালৰ পৰা এতিয়া কাটি বিলাহীখিনি দি দিছোঁ বিলাহীখিনিও আপোনালোকৰ পৰা যাম ইয়াতে এতিয়া নিমখ দিছোঁ দুচামুচ হালধি গুড়ি দুটা চামুচ জলকীয়া গুড়ি দুটা চামুচ বিলাৰ গুড়ি দিছোঁ এচামুচ ধনিয়াৰ গুড়ি দিছোঁ এচামুচ সেইখিনি ভালদৰে ইয়াতে ভাজি দিলোঁ তাৰপিছত এতিয়া দিম মই মাংসখিনি মাংসখিনি মই এফালৰ পৰা লৰাই লৈ লৰাই লগাই যাম কেই মিনিটমান সময় এনেদৰে ভাজিব লাগিব ভাজোঁতে ভাজোঁতে যেতিয়া লং চোৱা হ'ব মাংসখিনি তেতিয়াহে ইয়াতে পানী দিব লাগিব গতিকে মই এনেদৰে ভাজি থাকিম প্ৰায় দুই তিনি মিনিটমান সময় এয়া দেখিছেনে মাংসৰ পৰা ইমান পানী ওলাইছে এয়া চাওকচোন বিলাহীখিনিও ইয়াতে ধুনীয়াকৈ সিজি গৈছে এইফালে তাত পিঁয়াজখিনিও দেখিছেনে সি ধুনীয়াকৈ নৰম হৈছে ইয়াতে এতিয়া ইনগ্ৰেডিয়েণ্টছ দিম কি জানেনে এয়া হৈছে বইল আলু আলুখিনি এনেদৰে বইল কৰি লৈছোঁ কুকাৰত তাৰপিছত ইয়াতে বাতি দি দিলোঁ সহজতে হয় গতিকে মই কুকাৰতে বইল কৰি দিলোঁ এতিয়া ভালদৰে উতলিব দিম ইফালে মাংসও সিজিছে আলুও সিজিছে ধুনীয়াকৈ সেয়া মই প্ৰায় দহ পোন্ধৰ মিনিট সময় উতলিব দিম সেয়া মোক পোন্ধৰ মিনিট মই ভালদৰে উতলিব দিলোঁ মই ধুনীয়াকৈ সিজি গৈছে এইখিনিতে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ফেচবুক পেজতো ফ'ল' কৰিব ধন্যবাদ জয় আই অসম